IPLৰ সপ্তদশ সংস্কৰণ IPL 2024 চলিত বৰ্ষৰ IPLৰ দুখন খেল গুৱাহাটীৰ বৰহাপাৰা ষ্টেডিয়ামে লাভ কৰিছে। সেই দুখনৰ প্ৰথমখন খেল বুধবাৰে ৰাজস্থান ৰয়েলছ বনাম কিংছ ইলেভেন পঞ্জাৱৰ মাজত অনুষ্ঠিত হ'ব। 19 মে'ত ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ মাজত অনুষ্ঠিত হ'ব খেল। RR আৰু PBKSৰ মাজৰ গুৱাহাটীৰ প্ৰথমখন খেলৰ বাবে ন ৰূপত সজাই পৰাই তুলিছে বৰহাপাৰা ষ্টেডিয়ামখন। দুয়োটা দলে বৰহাপাৰা ষ্টেডিয়ামত চলাইছে কঠোৰ অনুশীলন। খেলৰ সম্পূৰ্ণ টিকট বিক্ৰী হৈছে বুলি জনাইছে অসম ক্ৰিকেট সন্থাৰ সাধাৰণ সম্পাদক ত্ৰিদীপ কোঁৱৰে। 19 তাৰিখৰ খেলখনৰ কাৰণেতো সম্পূৰ্ণভাৱে টিকেট চল্ড হৈছে। IPLৰ সময়ত যান বাহনৰ নিয়ন্ত্ৰণ সম্পৰ্কত গুৱাহাটী মহানগৰ যান বাহন শাখাৰ আৰক্ষী উপ আয়ুক্ত জয়ন্ত সাৰথী বৰাই সংবাদমেল সম্বোধন কৰে। খেলৰ দুদিনৰ যাতায়াত সম্পৰ্কত সবিশেষ জনায় উপ আয়ুক্তগৰাকীয়ে। 15 আৰু 19 তাৰিখে যিটো IPLৰ গেম হ'ব বৰ্ষাপাৰাত, সেই গেমটো আৰম্ভ হ'ব 7:30 PM অনৱাৰ্ডছ। ছ' ৰাইজৰ সুৰক্ষা আৰু যাতে কোনো ধৰণৰ যান জঁটৰ অৱস্থা নহয় সেইটো কাৰণে গুৱাহাটী ট্ৰেফিক পুলিচে কিছুমান ৰেষ্ট্ৰিকশ্যন কৰিছোঁ। আমি সেইখিনি আপোনালোকৰ থ্ৰুদি মই অসমবাসী আৰু গুৱাহাটীবাসীক জনাবলৈ পাই সুখী হৈছোঁ। প্ৰথমতে হৈছে যিটো আপোনাৰ নেশ্যনেল NH-27 যিটো আমাৰ গুৱাহাটী চিটিৰ আণ্ডাৰত পৰে, সেই গোটেইটো ৰাস্তা আমি 15 তাৰিখৰ 19 তাৰিখৰ পৰা দুপৰীয়া 3:30 বজাৰ পৰা কোনো ধৰণৰ কমাৰ্চিয়েল ভেহিকেল গুডছ মুভমেণ্ট আমি বন্ধ কৰাম। বৰ্ষাপাৰাত মুঠ 7খন গেট আছে। সেই গেটসমূহ বিয়লি 4:30 বজাত খুলি দিব। 5, 6 নম্বৰ গেট প্ৰয়োজনত আগতীয়াকৈ খুলি দিব। মোবাইল ফোন আৰু মানি পাৰ্চৰ বাহিৰে দৰ্শকে একো সামগ্ৰী ষ্টেডিয়ামলৈ আনিব নোৱাৰিব। গৰমৰ প্ৰতি লক্ষ্য কৰি প্ৰথমবাৰলৈ এইবাৰ দৰ্শকৰ বাবে খোৱা পানী যোগান ধৰিব ACA-য়ে। কেমেৰা পাৰ্চন অঞ্চল ডেকাৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। IPLৰ সপ্তদশ সংস্কৰণ IPL 2024 চলিত বৰ্ষৰ IPLৰ দুখন খেল গুৱাহাটীৰ বৰহাপাৰা ষ্টেডিয়ামে লাভ কৰিছে। সেই দুখনৰ প্ৰথমখন খেল বুধবাৰে ৰাজস্থান ৰয়েলছ বনাম কিংছ ইলেভেন পঞ্জাৱৰ মাজত অনুষ্ঠিত হ'ব। 19 মে'ত ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ মাজত অনুষ্ঠিত হ'ব খেল। RR আৰু PBKSৰ মাজৰ গুৱাহাটীৰ প্ৰথমখন খেলৰ বাবে ন ৰূপত সজাই পৰাই তুলিছে বৰহাপাৰা ষ্টেডিয়ামখন। দুয়োটা দলে বৰহাপাৰা ষ্টেডিয়ামত চলাইছে কঠোৰ অনুশীলন। খেলৰ সম্পূৰ্ণ টিকট বিক্ৰী হৈছে বুলি জনাইছে অসম ক্ৰিকেট সন্থাৰ সাধাৰণ সম্পাদক ত্ৰিদীপ কোঁৱৰে। 19 তাৰিখৰ খেলখনৰ কাৰণেতো সম্পূৰ্ণভাৱে টিকেট চল্ড হৈছে। IPLৰ সময়ত যান বাহনৰ নিয়ন্ত্ৰণ সম্পৰ্কত গুৱাহাটী মহানগৰ যান বাহন শাখাৰ আৰক্ষী উপ আয়ুক্ত জয়ন্ত সাৰথী বৰাই সংবাদমেল সম্বোধন কৰে। খেলৰ দুদিনৰ যাতায়াত সম্পৰ্কত সবিশেষ জনায় উপ আয়ুক্তগৰাকীয়ে। 15 আৰু 19 তাৰিখে যিটো IPLৰ গেম হ'ব বৰ্ষাপাৰাত, সেই গেমটো আৰম্ভ হ'ব 7:30 PM অনৱাৰ্ডছ। ছ' ৰাইজৰ সুৰক্ষা আৰু যাতে কোনো ধৰণৰ যান জঁটৰ অৱস্থা নহয় সেইটো কাৰণে গুৱাহাটী ট্ৰেফিক পুলিচে কিছুমান ৰেষ্ট্ৰিকশ্যন কৰিছোঁ। আমি সেইখিনি আপোনালোকৰ থ্ৰুদি মই অসমবাসী আৰু গুৱাহাটীবাসীক জনাবলৈ পাই সুখী হৈছোঁ। প্ৰথমতে হৈছে যিটো আপোনাৰ নেশ্যনেল NH-27 যিটো আমাৰ গুৱাহাটী চিটিৰ আণ্ডাৰত পৰে, সেই গোটেইটো ৰাস্তা আমি 15 তাৰিখৰ 19 তাৰিখৰ পৰা দুপৰীয়া 3:30 বজাৰ পৰা কোনো ধৰণৰ কমাৰ্চিয়েল ভেহিকেল গুডছ মুভমেণ্ট আমি বন্ধ কৰাম। বৰ্ষাপাৰাত মুঠ 7খন গেট আছে। সেই গেটসমূহ বিয়লি 4:30 বজাত খুলি দিব। 5, 6 নম্বৰ গেট প্ৰয়োজনত আগতীয়াকৈ খুলি দিব। মোবাইল ফোন আৰু মানি পাৰ্চৰ বাহিৰে দৰ্শকে একো সামগ্ৰী ষ্টেডিয়ামলৈ আনিব নোৱাৰিব। গৰমৰ প্ৰতি লক্ষ্য কৰি প্ৰথমবাৰলৈ এইবাৰ দৰ্শকৰ বাবে খোৱা পানী যোগান ধৰিব ACA-য়ে। কেমেৰা পাৰ্চন অঞ্চল ডেকাৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।